নমস্কার চাইছে ডিবি নিউজ আৰু বিশেষ এটা গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅত মই ত্ৰিনন বৈশ্য লক্ষীমপুৰৰ তেজৰ দালালৰ দপদপনি আৰু তেজৰ দালালৰ দপদপনিৰ পিছতে এতিয়া লক্ষীমপুৰত অসমীয়া যুৱমঞ্চয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ আৰু তাৰ পিছতে প্ৰতিবাদমুখৰ পৰিবেশৰ সৃষ্টি হৈছে লক্ষীমপুৰত চাওহক আমাৰ এই বিশেষ প্ৰতিবেদন লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত তেজৰ দালালৰ দপদপনি আৰু তাৰ পিছতে উৎখাত কৰাৰ দাবীত টকাৰ বিনিময়ত তেজ বিক্ৰী বন্ধ কৰাৰ দাবীত মহাবিদ্যালয়ৰ সন্মুখত অসমীয়া যুৱমঞ্চয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ চিকিৎসা মহাবিদ্যালয়খনত দুখীয়া দৰিদ্ৰ ৰোগীক তেজ যোগান দিয়াৰ বাবদ দালালে লৈছিল 4000 কোটি টকা খনহিৰি নৈ পৰিয়া দুখীয়া ৰোগীৰ অভিভাৱকৰ পৰা মঙ্গলবাৰে তেজৰ দালালে 4000 টকা কৈ লৈ তেজ যোগান ধৰা কেন্দ্ৰ কৰি আজি অসমীয়া যুৱমঞ্চই তেজৰ দালালৰ চক্ৰ কঠোৰ শাস্তি প্ৰদানৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে অসমীয়া যুৱমঞ্চে অসমীয়া যুৱমঞ্চকে ধৰি পেলাই ইয়াত বিভিন্ন আজি দল সংগঠনে আৰু বিভিন্ন মানুহে আজি ইয়াত ব্লাড আজি বিনামূলীয়াকৈ আজি ইয়াত ৰক্ত দি আছে তথাপিতো কিন্তু এই ইয়াত কেইটামান দালাল সোমাই পেলাই গোটেই জনসাধাৰণৰ পৰা ইয়াত মানে এক ইউনিট ব্লাড আজি 4000 টকাকৈ মানুহক বেছি আছে আৰু এন জি অ' খুলি খুলি ইহঁতে ইয়াত কি কৰিছে মানুহক ৰক্ত বেচাই ইয়াত ব্যৱসায় চলাইছে এই দালালবিলাক যদি অসম চৰকাৰে অতি সোনকালে এই দালালবিলাক নাইকিয়া কৰে আৰু এন জি অ' নামত এই খুলি পেলাই যদি ৰক্ত ব্যৱসায় কৰি আছে সেই দালালকেইটা কিন্তু অতি সোনকালে অসম চৰকাৰে ইয়াৰ শাস্তি দিয়ক মই জানা কিন্তু অসমীয়া যুৱমঞ্চ আগন্তুক দিনত কিন্তু ভাৱ আন্দোলন কৰিবলৈ বাধ্য হ'ব স্পষ্ট কথা যে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ ব্লাড বেংকত আপোনাৰ দুখীয়া দৰিদ্ৰ ৰোগীক আপোনাৰ টেষ্ট দিয়া তাৰ ব্লাড বেংকৰ টেকনিচিয়ানকেইটাই আৰু কেইজনমান দালালে মিলি পিনি ব্লাড দিয়া নামত 4000 টকা লৈছে সেই দুখী কেইজনে কিন্তু কঠোৰ শাস্তি পাবই লাগিব যোৱাকালি চুপাৰিণ্টেণ্টে আপোনাৰ ইনকোৱাৰী কমিটি দিছে কিন্তু আমাৰ স্পষ্ট কথা সেই দালালিকেইটাক কিন্তু গ্ৰেপ্তাৰ কৰিব লাগিব আৰু সেই দালালি টেষ্টবিলাক টেকনিচিয়ানকেইটাক কিন্তু চাকৰি পানী নিলম্বন কৰিব লাগিব তেওঁলোকে যেতিয়া কঠোৰতম শাস্তি নাপায় তেওঁলোকে কিন্তু অসমীয়া জনসাধাৰণে আমি প্ৰতিবাদী কাৰ্য কৰিবলৈ বাধ্য হ'ম ব্যুৰো ৰিপৰ্ট ডিবি নিউজ